এটা দুইমহলীয়া বিল্ডিং আৰু বিল্ডিংটোত চাৰিটা ৰুম দেখিলোঁ ৰুম এটা ৰুমত খুব বেছি দুইশ স্কুৱাৰ ফিট হ'ব আৰু এই গোটেই ঘৰটোত প্ৰায় ষাঠিটা মানুহ আছে সৰু ল'ৰাৰ পৰা বয়সস্থ মানুহলৈকে এজন মানুহে কৈছে চাৰে তিনি বছৰ তাতেই আছে গতিকে মইতো দেখিছোঁ এনেকৈ কোনো ভাল হ'ব নোৱাৰে কিন্তু যি কি নহওক আমাৰো কৰণীয় কৰিবলগা আছে আমি ৰেগুলেশ্যনছ বা এছ অ' পি নিশ্চয়কৈ আনিব লাগিব কেনেকৈ কি কি নিয়মেৰে ৰিহেভ চেণ্টাৰ হ'ব ৰিহেভ চেণ্টাৰ খুলিবলৈ আমাৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব গভমেণ্টৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব আৰু কিমান ডাঙৰ এটা ৰুমত কিমান মানুহ থাকিব পাৰিব তাৰো আমি নিয়ম নিশ্চয়কৈ কৰিম মই আকৌ কৈছোঁ আজি যিটো ৰিহেভ চেণ্টাৰ চাব গৈছিলোঁ তাৰ পৰিৱেশ অতি বেয়া আৰু সেই পৰিৱেশত মানুহ কোনো ভাল হ'ব নোৱাৰে ৰিহেবিলিটেশ্যন মানে কি মানুহ বেমাৰ হৈছে বা মানুহ ড্ৰাগছৰ কবলত পৰিছে তাৰ পৰা মুক্তি হ'ব টোৱে ৰিহেভ কয় সেই মই যিটো পৰিৱেশ চাইছোঁ তাতে কোনোতো ভাল হ'ব নোৱাৰে তাতে ড্ৰাগমুক্ত যদি কোনোবা হ'বলৈ যায় তাৰ পৰা কোনো হ'ব পাৰিব বুলি মই নাভাবোঁ গতিকে মই আকৌ কৈছোঁ মই ইমিডিয়েটলি বন্ধ কৰি দিয়া নাই ল'ৰাখিনিক চিফ্ট কৰিম ক'ত তেনেকুৱা এটা চিন্তা চৰ্চা কৰিব লাগিব মই ডি চি মহোদয়কো ক'লোঁ জইণ্ট ডাইৰেক্টৰ হেল্থক ক'লোঁ আৰু জইণ্ট কমিশ্যনাৰ ডাঙৰীয়াকো ক'লোঁ সকলোৱে ইতিমধ্যে টীম পঠাইছে পুলিচ গৈ তাত উপস্থিত হৈছে ইতিমধ্যে চাগে হেল্থ ডিপাৰ্টমেণ্টটো গৈ উপস্থিত হৈছে আমি সকলোকে এতিয়া চিকিৎসা কৰাৰো ব্যৱস্থা কৰিম আৰু অহা পৰহিলৈ এই মোৰ চেম্বাৰতে গুৱাহাটীস্থ যিখিনি ৰিহেভ চেণ্টাৰ আছে সকলো মালিকক মাতাৰ ব্যৱস্থা কৰিছোঁ এটা বজাত তেখেতলোকৰ লগত আলোচনা কৰিম তেখেতলোকক প্ৰথমে মই অনুৰোধ কৰিম প্ৰথমে আহ্বান জনাম যাতে আপোনালোকে ৰিহেপ চেণ্টাৰ কৰিছে মোৰ আপত্তি নাই কিন্তু নিয়ম পালন কৰি কৰিব লাগিব এনেকুৱা এটা দুশ স্কুৱাৰ ফিটৰ ৰুমত পোন্ধৰটা বিছটা মানুহ গৰু গাহৰি দৰে থাকিব নোৱাৰিব সেইটো মোৰ প্ৰথম কথা ছেকেণ্ড কথা হ'ল যে তাতে ডক্তৰ গৈছে নাই ঔষধ দিছে নাই থাৰ্ড কথা খোৱা বোৱা ভালকৈ দিছে নাই এই গোটেই কথা বতৰাবিলাক নিশ্চয়কৈ চাম নহ'লে সেই ৰিহেপ চেণ্টাৰক পৰ্যায়ক্ৰমে বন্ধ কৰি দিয়া হ'ব আৰু ৰিহেভ চেণ্টাৰৰ নামত ড্ৰাগ ড্ৰাগৰ ড্ৰাগ আসক্ত ল'ৰা ছোৱালীক কোনোৱে যাতে বিপদত পেলাব নোৱাৰে তাৰ কাৰণে আমি সকলো সতৰ্ক হ'ম আমি ৰিহেভ চেণ্টাৰৰ মালিককো সতৰ্ক কৰিছোঁ ড্ৰাগ আসক্ত হ'লেও আমাৰে ল'ৰা ছোৱালী গতিকে তেওঁলোককতো মৰিব দিব নোৱাৰোঁ আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মই যোগাযোগ কৰিলোঁ তেখেতেও মোক ক'লে যে ইমিডিয়েট ছিৰিয়াছলি এই গোটেই প্ৰক্ৰিয়াটো টেকআপ কৰিব লাগে গতিকে পৰহিলে ৰিহেভ চেণ্টাৰৰ মালিকবিলাকে একেলগে মাতিছোঁ পৰৱৰ্তী সময়ত অসমৰ গুৱাহাটীৰ বাহিৰৰ ৰিহেভ চেণ্টাৰৰ মালিকসকল মাতিম আৰু কোনোৱে যাতে ৰিহেভ চেণ্টাৰৰ নামত লুণ্ঠন কৰিব নোৱাৰে মানুহক বিপদত পেলাব নোৱাৰে তাৰ কাৰণে সকলোকে সতৰ্ক কৰিম আৰু এই কাম কৰিবলৈ নিদিওঁ আছে মই অলপ মোৰ এটা সৰু ইচ্ছু যে মই ডিপাৰ্টমেণ্টটোত নতুন গতিকে মই শিকি আছোঁ অলপ কথা গতিকে সেইখিনিও আছে গভমেণ্টৰ ফাণ্ড লৈ মই ক'ৰবাত ক'ৰবাত এনেকুৱাও শুনিছোঁ গভমেণ্টৰো ফাণ্ড লৈ আছে আৰু পইচাও লৈ আছে ইনমেটৰ পৰা পইচাও লৈ আছে মানে ড্ৰাগাসক্ত ব্যক্তিৰ পৰা টকাও লৈ আছে সেইটোতো হ'ব দিয়া নহ'ব সেইটো হ'ব দিয়া নহ'ব অনাগত এক ডেৰ মাহৰ ভিতৰত গোটেই প্ৰক্ৰিয়াটো চিজিল কৰিম মই আপোনালোকক আপোনালোকৰ যোগেদি অসম ৰাইজক জনাব খুজিছোঁ